যেহেতু আমি পুৱাৰে পৰা অৰূপ ডেকাৰ বাসগৃহৰ পৰিৱেশ দেখুৱাই আছিলোঁ, মাহঁতৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ, দেউতাকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ। আৰু এটা কথা ক'ব লাগিব যে বন্দনা কলিতা, বন্দনা কলিতা অনামিকা নামেৰে তেওঁলোকৰ ঘৰত প্ৰায়ে আহিছিলে আৰু এই কথা তেওঁৰ মাতৃয়ে মন্তব্য কৰিছে। আৰু আমি ওচৰ চুবুৰীয়াৰ পৰাও জানিবলৈ চেষ্টা কৰিম অৰূপ ডেকা কেনেকুৱা আছিলে, এই ক্ষেত্ৰত তেওঁলোকে কিবা অনুমান কৰিব পাৰিছিলে নেকি, ছোৱালীজনীক আগতে তেওঁলোকে দেখা পাইছিলে নাই বন্দনা কলিতাক, আৰু বন্দনা কলিতাক তেওঁলোকে কি নামেৰে জানিছিলে। আৰু এটা কথা ক'ব লাগিব, অৰূপ ডেকাৰ বায়েকৰ বিবাহত কিন্তু বন্দনা কলিতা আহিছিলে, মাতৃয়ে কৈছিলে যে তেওঁ বিবাহিত বুলি গম নাপাওঁ, কিন্তু ওচৰ চুবুৰীয়াই কৈছিলে যে আমি বিবাহিত বুলি গম পাওঁ, কিয়নো তেওঁ শিৰত সেন্দুৰ লৈ পিনে বিবাহত আহিছিলে। এই ক্ষেত্ৰত ওচৰ চুবুৰীয়া লোক এজন আছে, তেওঁৰ ওচৰলৈ আহিছোঁ। যিহেতু বন্দনা কলিতাক আপোনালোকে বিবাহত দেখিছিলে, যিহেতু অৰূপ ডেকাৰ বায়েকৰ বিবাহৰ দিনটোত তেওঁ উপস্থিত আছিলে, এই ক্ষেত্ৰত আপুনি ওচৰ চুবুৰীয়া হিচাপে কি ক'ব বন্দনা কলিতাৰ কি জানিছিলে? তেতিয়া যেতিয়া বিয়াখনত, যিহেতু ওচৰ চুবুৰীয়া ভণ্টি এজনৰ বিয়া আছিলে, আমিও তেতিয়া বিয়াখনত যথেষ্ট সহায় কৰিছিলোঁ। তেতিয়া বন্দনা কলিতা যিজন ছোৱালী, এতিয়া যিজন মানে আপোনাৰ ক্ৰাইম কৰিছে, তাইক আমি সেই বিয়াখনত দেখা পাইছিলোঁ। আৰু বিয়াখনত আমি গম পালোঁ যে অৰূপৰ বোলে বাল্যকালৰ মানে বান্ধৱ আৰু তো ইহঁতে এই বিয়াখনত যেতিয়া আহিছিলে তেতিয়াই চিনাকি, আৰু তেতিয়া আমাক চিনাকি কৰোৱাইছিল অনামিকা বুলি চিনাকি কৰাইছিলে। আৰু তেতিয়া মানে যিটো দেখিছোঁ তেতিয়া নৰ্মেল পাইছিলোঁ আৰু, এনেকুৱা যে ফিউচাৰলৈ ক্ৰাইম কৰিব তেতিয়া আমি সপোনতো ভবা নাছিলোঁ। যিহেতু মাৰ্ডাৰ কেছটো কেইবামাহো হ'ল, এই 7 মাহত কিবা তেওঁৰ সলনি দেখা পাইছিলে নেকি? অৰূপ ডেকা আগৰ নিচিনাকৈ কথা পাতিছিলে নে কিবা ভয়ত থকা নিচিনাকৈ আছিলে তেওঁ? নাই, নৰ্মেল আছিলে অৰূপ, খালি মাজে মাজে ড্ৰিংক কৰিছিলে। ড্ৰিংক কৰাটো আজিকালি ধৰক নৰ্মেল কথাই আৰু। তো সেই ড্ৰিংক চিংক কৰিছিলে, ড্ৰিংক কৰিলেও মানে বাহিৰত একো কৰা নাই, ঘৰত গৈ কিনে যদি কিবা কৰিছে আমি এইটো গম নাপাওঁ। আৰু একদম নৰ্মেল আছিলে। 7 মাহ এই কেছটো কৰাৰ পিছত কেতিয়াও সি কাৰো আগত পকা কৰা নাই, কাৰো আগত এইবিলাক কথা আলোচনা কৰা নাই, যেনেকুৱা নৰ্মেল চলিব লাগে সেনেকুৱাই চলি আছিলে সি। আৰু আমি সপোনতো ভবা নাই, আমিতো মিডিয়াত যিদিনা ৰাতি তাক এৰেষ্ট কৰিছে তাৰ নেক্সট দিনা মৰ্ণিঙত আমি মিডিয়াত চাইহে গম পালোঁ যে সি ইমান ডাঙৰ 7 মাহ আগতে 2টা মাৰ্ডাৰ কেছত জড়িত আছে বুলি। আৰু যিহেতু আপোনালোকে অৰূপ ডেকাক প্ৰতিদিনে এই বাতৰি অহা যোৱা কৰা দেখিবলৈ পায়, তেওঁ যেতিয়া মদ্যপান কৰে তেওঁৰ অৰূপ ডেকাৰ বেলেগ এটা ৰূপ আপোনালোকে দেখিবলৈ পায় নেকি? নৰ্মেলি ড্ৰিংক কৰাৰ পিছত অভিয়াছলি মানুহ এটা নিচাত থাকিলে অলপমান কিবা এটা মুখেদি বেয়া বা এটা দুটা বাক্য বা এনে অলপ নাই, কাজিয়া নকৰে, কাৰো লগত কাজিয়া নকৰে, আৰু কাজিয়া কৰে তাৰ এনেকুৱা ৰেকৰ্ডো নাই মানে। আৰু ভাল আছিলে ল'ৰাটো, একচুৱেলি সৰু পৰা পাইছোঁতো আমি, ল'ৰাটো ভাল আছিলে, বাপেকৰ শাক পাচলিৰ দোকানতো যথেষ্ট সহায় কৰে। আৰু বাপেকজন আপোনালোকে লগ পাইছে ইতিমধ্যে, কিমানখিনি বাপেকে কষ্ট কৰি ডাঙৰ দীঘল কৰা, এই ছোৱালীটোৰ পাল্লাত পৰি কিনে মানে এইটো ক্ৰাইমত মোৰ হিচাপত জড়িত হৈ গৈছে, কাৰণ সি এনেকুৱা প্ৰফেচনেল নহয় আৰু। অভিয়াছলি এইটো সংগ দুখৰে কথা, যিহেতু এই ছোৱালীটোৰ লগত সৰুৰ পৰাই যিহেতু তাৰ চিনাকি আছিলে, আৰু এই ছোৱালীটোৰ কাৰণে আজি যিহেতু বন্দনাৰে হাজবেণ্ড আছিলে, বন্দনাৰে শাহুৰী আছিলে, অৰূপটো তাৰ লগৰ আছিলে, তো অভিয়াছলি বন্দনাই এইটো কেছত তাক জড়িত কৰাইছে আৰু অৰূপক। আন লোকসকলৰ পৰাও ভাষ্য ল'বলৈ চেষ্টা কৰিম, যিহেতু বন্দনা কলিতা প্ৰায় ইয়াতে আহিছিলে আৰু অৰূপ ডেকাৰ বাল্যকালৰ বান্ধৱী বুলিও চিনাকি দিয়া হৈছিলে, এই ক্ষেত্ৰত আপোনাৰ ওচৰত আহিছোঁ। বন্দনা কলিতাক আপুনি বন্দনা কলিতা হিচাপে জানিছিলে নে অনামিকা হিচাপে জানিছিলে? নহয়, তাইকতো এনে ঘৰত অনামিকা মাতিছিলে, ইয়াতে অৰূপ ডেকাহঁতে অনামিকাও কয়, বন্দনাও কয়। এতিয়া নাম সম্পূৰ্ণ কোনটো, আমি টিভি নিউজ মতে পালোঁ যে তাইৰ নাম বন্দনা, কিন্তু এনে অনামিকাও কৈছিলে ইয়াত, নাজানো আৰু মানুহৰ কি মন কি লৈ কেনে কেনেকুৱা বন্ধু বান্ধৱী সিহঁতে জানিব। এতিয়া আমিতো জানো যে অৰূপ ডেকাক এই ছোৱালীজনীয়ে ফচাইছে। আৰু ছোৱালীজনী বন্দনা কলিতা আপোনালোকে বিবাহিত বুলি গম পাইছিলে নাই? গম পাইছিলোঁ, সেইটোত সেন্দুৰ আছিলে, অকণমান হ'লেও সেন্দুৰ আছিলে, সেন্দুৰ থকাৰ লগে লগে আৰু অৰূপ ডেকা এদিন কৈছিলে মোৰ বান্ধৱী হয় বিয়া হৈছে এনেকুৱা কৈছিলে। যিহেতু আপোনালোকে লগ পাইছিলে তেনে ক্ষেত্ৰত ছোৱালীজনী কথা বতৰা কেনেকুৱা পাইছিলে? নাই, কথা বতৰাটো ইমান আৰু সুবিধা নহয়, তথাপিতো আমি আৰু ইমান কথাও পতা নাই, এনে দেখিছোঁ আৰু, কথাবিলাক ইমান সুবিধা নহয়, অলপ ডাংকুপ টাইপৰ ছোৱালীজনী। এই ক্ষেত্ৰত অৰূপ ডেকাক ফচোৱা বুলি ভাবে নেকি আপোনালোকে? আমি ভাবোঁ আমি, কাৰণ কিয় অৰূপ ডেকাক আমি সৰুৰ পৰা পাইছোঁ, অৰূপ ডেকা এনেকুৱা ল'ৰা নহয়, সি যিটো হেৰিত থাকে সেইমতে আমি জানো যে অৰূপ ডেকা এনেকুৱা বেয়া বদমাছ ল'ৰা নহয়, আমিতো সৰুৰ পৰাই পাইছোঁ। এনেদৰে আমি যিহেতু কিছু সময় পূৰ্বে মাতৃ পত্নী আৰু দেউতাকৰো ভাষ্য লৈছিলোঁ, তেওঁলোকে এটা কথাই কৈছিলে যে ছোৱালীজনীয়ে ফচুৱাইছে বুলি এক কথাত কৈছিলে, কিন্তু এই ক্ষেত্ৰত চুবুৰীয়াৰ পৰাও আমি জানিবলৈ চেষ্টা কৰিছিলোঁ, মাতৃসকলে কৈছিলে যে অনামিকা বুলি আমি জানিছিলোঁ আৰু বন্দনা কলিতা বিবাহিত নহয় বুলি কৈছিলে। এই ক্ষেত্ৰত কিন্তু ওচৰ চুবুৰীয়াই এটা কথা দাবী কৰিছে যে বন্দনা কলিতাই যেতিয়া অৰূপ ডেকাৰ বায়েকৰ বিয়ালৈ আহিছিলে, সেই বিয়াত আহোঁতে কিন্তু তেওঁ বন্দনা কলিতাই শিৰত সেন্দুৰ লৈ আহিছিলে, সেইকাৰণে তেওঁলোকে কিন্তু বিবাহিত বুলি জানিছিলে। এই ক্ষেত্ৰত মাতৃয়ে হয়তো কিছু কথা লুকুৱাব পাৰে, তেনে ক্ষেত্ৰত আমি কিছু
আৰু আগবাঢ়ি যাবলৈ চেষ্টা কৰিছোঁ। ওচৰ চুবুৰীয়াই যিহেতু মন্তব্য প্ৰকাশ কৰিছে এই ক্ষেত্ৰত যে বন্দনা কলিতা অনামিকা বুলিয়ে জানিছিলোঁ আমি, এই ক্ষেত্ৰত বিবাহ হৈছিলে এজনী যুৱতীৰ সৈতে, নলবাৰীৰ যুৱতী, সেই নলবাৰীৰ যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিলে মন্দিৰত। তাৰপিছতে তেওঁলোকে কালিৰ দিনটোত ৰিচেপশ্যনৰ কথা আগবাঢ়িছিলে, কিন্তু তেনে ক্ষেত্ৰত কিন্তু যিটো ঘটনা হ'ল সেই ঘটনাত কিন্তু ঘৰৰ লোকসকল সঁচাকৈ যথেষ্ট ভাগি পৰিছে, মাতৃক আন্দোলনত ভাগি কৰিছে, পিতৃ কিছু সময় পূৰ্বে মূৰ্চা যোৱাও দেখিবলৈ পোৱা গৈছে, আৰু বায়েকে কথাত কৈছে যে ছোৱালীজনীয়ে ফচুৱাইছে, তেনেধৰণৰ মন্তব্য প্ৰকাশ কৰিছে। আৰু কিন্তু যিহেতু আৰক্ষী প্ৰশাসনেই হওক, যিহেতু অৰূপ ডেকাৰ ওপৰত যি হত্যাকাণ্ডৰ গোচৰ, সেই হত্যাকাণ্ডৰ কিন্তু প্ৰমাণ সহকাৰে পাইছে, আৰু বন্দনা কলিতাই নিজে স্বীকাৰ কৰিছে যে এই হত্যাকাণ্ড কৰিছিলে, আৰু কেনেদৰে ক'ত কেনেদৰে হত্যাকাণ্ড কৰিছিলে, কোন কোন জড়িত আছিলে তেনেক্ষেত্ৰত। আৰু ধন্তি ডেকাৰ যিহেতু নাম উল্লেখ হৈছে, ধন্তি ডেকা কিন্তু প্ৰেমিক হিচাপে এই ঘৰখনত চিনাকি দিয়া হৈছিলে, যিহেতু অৰূপ ডেকাৰ মাতৃৰ কথা আমি ভাষ্য লৈছিলোঁ, আৰু অৰূপ ডেকাৰ যিহেতু তেওঁলোকে পাইছিলে, আপোনাৰ ওচৰলৈ বাইদেউ অকণমান আহিছোঁ, অৰূপ ডেকাক যিহেতু আপোনালোকে পাইছিলে, কেনেকুৱা পাইছিলে ল'ৰাটো? মোৰ দাদা হয়, মই ইমান নাজানো, মই ইয়াতে থকা বেছি দিন হোৱা নাই। আপুনি তেওঁৰ ঘৰত ভাৰতীয় হিচাপে আছিলে নেকি? মই আগতে আছিলোঁ, এতিয়া নাই। দেখা পাওঁ সেনেকৈ, এনেকৈ ইমান হেৰি নাই আৰু, মানে ল'ৰাজন কেনেকুৱা আছিলে এনেই দেখাটো ভালে, ইমান যে কৰিব আমি নাজানো, সেয়ে কথা ভবা নাছিলোঁ ইমান। হয়, এনেদৰে কিন্তু লোকসকলৰ পৰা আমি মন্তব্য ল'ব চেষ্টা কৰিলোঁ। প্ৰত্যেকে এটা কথাই কৈছে, ছোৱালীজনীয়ে ফচুৱাইছে বুলি কৈছে, আৰু মাতৃয়ে কৈছে যে পুত্ৰই যিহেতু মদ্যপান কৰে, সেই মদ্যপান কৰাৰ পিছত কিন্তু পগলাৰ নিচিনা ব্যৱহাৰ কৰে আৰু তেওঁ একো গম নাপায়, তেনেক্ষেত্ৰত তেনেকুৱা ধৰণৰ মাতৃৰ মন্তব্য পাইছে। আৰু পিতৃৰ ওচৰলৈ আমি যাবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু পিতৃ যিহেতু মূৰ্চা গৈছে, তেওঁৰ অৱস্থা একেবাৰে বেয়া, সেইকাৰণে আমি তেওঁৰ পৰা কিছু আঁতৰত আছোঁ। আৰু যিগৰাকী পত্নীও একে কথাই কৈছে যে তেওঁ বন্দনা বুলিয়ে জানিছিলে, তেওঁৰ পত্নীৰ ভাষ্য অনুসৰি যে তেওঁ বন্দনা বুলি জানিছিলে, আৰু অৰূপ ডেকাৰ বান্ধৱী বুলি চিনাকি কৰাই দিছিলে, ঘৰখনৰ লগতো চিনাকি কৰাই দিছিলে, যিহেতু স্কুলীয়া বন্ধু আছিলে বুলি কৈছিলে, তেতিয়াৰ পৰা চিনাকি বুলি কৈছিলে, হয়তো কেইবাবছৰ পূৰ্বৰে পৰা তেওঁৰ লগত চিনাকি। কিন্তু এই ক্ষেত্ৰত ঘৰৰ যিসকল লোক আছে, ঘৰৰ মাতৃ পিতৃ বা পত্নী, একো কথা গম নাপাওঁ বুলি কিন্তু স্বীকাৰ কৰিছে তেওঁলোকে।